নমস্কাৰ স্বাগতম জনাইছো ইনিচিয়েল ষ্টুডিঅত মই নীলসুম এতিয়া আইন প্ৰস্তুত কৰাটো সংসদৰ কাম নিয়ালৈ ইয়াৰ পৰা দূৰত থকা উচিত এতিয়া আইন প্ৰস্তুত কৰাটো সংসদৰ কাম নিয়ালৈ ইয়াৰ পৰা দূৰত থকা উচিত এদৰে দেখৰ উচ্চতম নিয়ালয়ক কেন্দ্ৰ চৰকাৰে এই কথা কৈছে এই মুহূৰ্তত আমি সবিশেষ তথ্য সদৰি কৈছো কি কাৰণত কি প্ৰসংগত এই কথা কবলগা হল এতিয়া আইন প্ৰস্তুত কৰাটো সংসদৰ কাম নিয়ালৈ ইয়াৰ পৰা দূৰত থকাটো উচিত এতিয়া দেখৰ উচ্চতম নিয়ালয়ক কেন্দ্রীয় সরকারে কলে এই কথা এটা দেখর উচ্চতম ন্যায়ালয়ক কেন্দ্রীয় সরকারে কলে এইদরে এটা আইন প্রস্তুত করাতো ন্যায়ালয়ের কাম নহয় আইন প্রস্তুত করাতো ন্যায়ালয়ের কাম নহয় এই কাম হয়েছে সংসদর এটা এইদরে দেখর উচ্চতম ন্যায়ালয়ক কেন্দ্রীয় সরকারে কলে এতিয়া সমলিংগ বিবাহৰ বৈধতা প্ৰদান সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত দাখিল কৰা হৈছিল এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদন আৰু সমলিংগ বিবাহৰ বাবে অপেক্ষা কৰি থকা হায়দৰাবাদৰ সুপ্ৰিয়া আৰু অভয় নামৰ দুই ব্যক্তিয়ে দাখিল কৰিছিল এই আবেদন আৰু এই আবেদনত তেওঁলোকে যোৱা এটা দশকৰো অধিক সময় একেলগে বাস কৰি থকাৰ কথা উল্লেখ কৰি তেওঁলোকৰ মাজত যি সম্পৰ্ক আছে সেই সম্পৰ্কৰ কথা উল্লেখ কৰিছিল আৰু তেওঁলোকে বিচাৰিছিল বৈবাহিক সম্পৰ্কৰে বান্ধ খোৱা লোকসকলে যিসমূহ সুবিধা লাভ কৰে সেই সুবিধা তেওঁলোকেও যাতে লাভ কৰে আৰু আবেদনত কোৱা হৈছিল সমলিংগ বিবাহৰ কোনো আইনী বৈধতা নথকাৰ বাবেই সেই সুবিধাৰ পৰা বঞ্চিত হৈ আছে আৰু উচ্চতম ন্যায়ালয়ে বাৰে বাৰে কৈ আহিছে যিকোনো ব্যক্তিয়ে নিজৰ পচন্দৰ ব্যক্তিৰ সৈতে বিবাহ সম্পন্ন কৰা আৰু জীৱন অতিবাহিত কৰাটো তেওঁলোকৰ বাবে স্বাধীনতা আছে আৰু এই ক্ষেত্ৰত তেওঁলোকৰ প্ৰতিগৰাকী নাগৰিকৰ বাবেই দেশৰ প্ৰতিগৰাকী নাগৰিকৰ বাবে এই ক্ষেত্ৰত স্বাধীনতা আছে এইদৰে বাৰে বাৰে উচ্চতম ন্যায়ালয়ে কৈ আহিছে আৰু এই আবেদনৰ আধাৰতে উচ্চতম ন্যায়ালয়ে শুনানি গ্ৰহণ কৰিছিল আৰু শুনানিৰ সময়ত কেন্দ্ৰীয় চৰকাৰে এই সন্দৰ্ভত কয় যে সমলিংগ বিবাহ বৈধ কৰাৰ বাবে যি দাবী উত্থাপন হৈছে সেই দাবী চহৰৰ এলিট ক্লাছৰ দাবী আৰু ইয়াৰ দ্বাৰা সাধাৰণ নাগৰিকৰ এতিয়া অসুবিধাহে হ'ব আৰু চৰকাৰে ন্যায়ালয়ত কয় যে কেন্দ্ৰীয় চৰকাৰে মন্তব্য কৰিছে যে এই বিষয়ত সিদ্ধান্ত গ্ৰহণ কৰাটো সংসদৰ কাম ন্যায়ালয় এই সিদ্ধান্তৰ পৰা দূৰত থকা উচিত এতিয়া কেন্দ্ৰই সমলিংগ বিবাহ সন্দৰ্ভত দ্বিতীয়খন শপতনামা আজি দাখিল কৰিছে আৰু ইয়াত উল্লেখ কৰা হৈছে সকলো ধৰ্মৰে বিবাহৰ এক সামাজিক মহত্ব আছে আৰু হিন্দু সমাজত বিবাহক এক সংস্কাৰ হিচাপে মানি চলা হয় আৰু ইছলামতো একেই নিয়ম সেয়েহে এই আবেদনক খাৰিজ কৰা উচিত আৰু এই সন্দৰ্ভত ন্যায়ালয়ে পৰৱৰ্তী শুনানি গ্ৰহণ কৰিব 18 এপ্ৰিলত অৰ্থাৎ আজিৰ তাৰিখত যোৱা 13 মাৰ্চত এই বিষয়টো ন্যায়ালয়ৰ 5-জনীয়া বিচাৰপীঠৰ মেজলৈ প্ৰেৰণ কৰা হৈছিল আৰু মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত এই বিচাৰপীঠ বহিছে আৰু শেহতীয়াকৈ যিয়ে ঘটনাৰ লগত এতিয়া যি সমলিংগা বিবাহ সমলিংগ বিবাহ সন্দৰ্ভত কেন্দ্ৰই এতিয়া এইধৰণে মন্তব্য কৰিছে দেশৰ উচ্চতম ন্যায়ালয়ক মন্তব্য কৰিছে যে আইন প্ৰস্তুত কৰাটো ন্যায়ালয়ৰ কাম নহয় এনেধৰণৰ যিসমূহ বিবাহ আছে প্ৰতিটো বিবাহৰে কিছুমান মহত্ব থাকে হিন্দু সমাজতে হওক বা ইছলামৰ সমাজতে হওক বিবাহৰ এক মহত্ব আছে বিবাহক সংস্কাৰ হিচাপে মনা হয় গতিকে এই ক্ষেত্ৰত সমাজৰ বাবে ইয়াত যথেষ্ট বিৰূপ প্ৰভাৱ পৰিব এনে কেতবোৰ যি সিদ্ধান্ত এই সিদ্ধান্তই সমাজৰ ক্ষেত্ৰত কিন্তু যথেষ্ট বিৰূপ প্ৰভাৱ পেলাব আৰু সেইবাবেই এই যি আবেদন কৰা হৈছে যি সমলিংগ বিবাহৰ পাছত যি বৈবাহিক জীৱনত বান্ধ খোৱাৰ পাছত তেওঁলোকক যিখিনি সা সুবিধা অন্য সাধাৰণ নাগৰিকৰ দৰে যি তেওঁলোকক যিসমূহ সা সুবিধা প্ৰদান কৰিব লাগে সেই দাবীসমূহ যদি পূৰণ কৰা হয় তেনে ক্ষেত্ৰত কিন্তু সমাজৰ বাবে যথেষ্ট বিৰূপ প্ৰভাৱ পৰিব আৰু সেইবাবেই এই আবেদনখন খাৰিজ কৰিব লাগে এতিয়া এইদৰে কেন্দ্ৰীয় চৰকাৰে মন্তব্য কৰিছে আৰু কেন্দ্ৰীয় চৰকাৰে মন্তব্য কৰিছে এই যি ৰায় এই ৰায় সম্পৰ্কে মন্তব্য কৰিছে আইন প্ৰস্তুত কৰাটো এতিয়া সংসদৰ কাম নহয় ন্যায়ালয় ইয়াৰ পৰা দূৰত থকা উচিত এতিয়া সমলিংগ বিবাহৰ বৈধতা প্ৰদান সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত দাখিল কৰা হৈছিল এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদন আৰু সমলিংগ বিবাহৰ বাবে অপেক্ষা কৰি থকা হায়দৰাবাদৰ সুপ্ৰিয়া আৰু অভয় নামৰ দুই ব্যক্তিয়ে দাখিল কৰিছিলে আবেদনখন আৰু এই আবেদনত তেওঁলোকে যোৱা এটা দশকৰো অধিক সময় একেলগে বাস কৰি থকাৰ কথা উল্লেখ কৰি তেওঁলোকৰ মাজত থকা সম্পৰ্কৰ কথা উল্লেখ কৰিছিল আৰু তেওঁলোকে বিচাৰিছিল বৈবাহিক সম্পৰ্কৰে বান্ধ খোৱা লোকসকলে যিসমূহ সুবিধা লাভ কৰে সেই সুবিধা তেওঁলোকেও যাতে লাভ কৰে অৰ্থাৎ বৈবাহিক সম্পৰ্কৰে বান্ধ খোৱা লোকসকলে প্ৰতিগৰাকী লোকে যিসমূহ সা সুবিধা লাভ কৰে তেওঁলোকেও যাতে বিবাহত বান্ধ খোৱাৰ পাছত সেইসমূহ সা সুবিধা লাভ কৰিব পাৰে তাৰ বাবে এখন আবেদন
তেওঁকে দাখিল কৰিছিল কিন্তু আবেদনত কোৱা হৈছিল যে সমলিংগ বিবাহৰ কোনো আইনী বৈধতা নথকাৰ বাবেই সেই সুবিধাৰ পৰা বঞ্চিত হৈ আছে আৰু উচ্চতম ন্যায়ালয়ে বারে বারে কৈ আহিছে যিকোনো ব্যক্তিয়ে নিজৰ পছন্দৰ ব্যক্তিৰ সৈতে বিবাহ সম্পন্ন কৰা আৰু জীৱন অতিবাহিত কৰাটো তেওঁলোকৰ স্বাধীনতা আছে প্ৰতিগৰাকী দেশৰ প্ৰতিগৰাকী নাগৰিকৰ বাবে এই স্বাধীনতা আছে আৰু এই আবেদনৰ আধাৰতে উচ্চতম ন্যায়ালয়ে শুনানি গ্ৰহণ কৰিছিল আৰু শুনানিৰ সময়ত কেন্দ্ৰীয় চৰকাৰে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে সমলিংগ বিবাহ বৈধ কৰাৰ বাবে যি দাবী উত্থাপন কৰা হৈছে সেই দাবী চহৰৰ এলিট ক্লাছৰহে দাবী হয় ইয়াৰ দ্বাৰা সাধাৰণ নাগৰিকৰ অসুবিধা হ'ব সমাজত ইয়াৰ বিৰূপ প্ৰভাৱ পৰিব আৰু চৰকাৰে ন্যায়ালয়ত প্ৰতিক্ৰিয়া ব্যক্ত কৰে যে এই বিষয়ত সিদ্ধান্ত গ্ৰহণ কৰাটো সংসদৰ কাম এতিয়া ন্যায়ালয় এই সিদ্ধান্তৰ পৰা দূৰত থকা উচিত এতিয়া আইন প্ৰস্তুত কৰাটো সংসদৰ কাম নহয় ন্যায়ালয় ইয়াৰ পৰা দূৰত থকা উচিত এইদৰে কেন্দ্ৰীয় চৰকাৰে বিষয় সন্দৰ্ভত এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে আৰু কেন্দ্ৰই সমলিংগ বিবাহ সন্দৰ্ভত দ্বিতীয়খন শপতনামা ইতিমধ্যে দাখিল কৰিছে আৰু ইয়াত উল্লেখ কৰা হৈছে সকলো ধৰ্মৰ বিবাহৰ এক কিছু বিশেষ মহত্ব থাকে প্ৰতিখন বিবাহৰেই কিছুমান বিশেষ মহত্ব থাকে প্ৰতিটো ধৰ্মৰ বাবে ইছলাম ধৰ্মই হওক বা হিন্দু ধৰ্মই হওক বিবাহৰ কিছুমান মহত্ব থাকে আৰু বিবাহক সংস্কাৰ হিচাপে মানা হয় গতিকে যদিহে এনেধৰণৰ কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় তেনেক্ষেত্ৰত কিন্তু সমলিংগ বিবাহৰ যে সন্দৰ্ভত যিখন এতিয়া শপতনামা দ্বিতীয়খন শপতনামা দাখিল কৰাৰ পাছতেই সেই শপতনামাত উল্লেখ কৰিছে এনেধৰণৰ কাৰ্যকলাপে কিন্তু সমাজত বিৰূপ প্ৰভাৱ পেলাব আৰু সেয়েহে এই যি আবেদন যি সাধাৰণ লোকসকলে যিদৰে বিবাহ পাশত আবদ্ধ হোৱাৰ পাছত প্ৰতিগৰাকী ব্যক্তিয়ে বিবাহ পাশত আবদ্ধ হোৱা লোকসকলে যেনেধৰণৰ সা সুবিধা পাব লাগে ঠিক তেনেদৰে তেওঁলোকো যি সা সুবিধা পাবৰ বাবে যি আবেদনখন দাখিল কৰা হৈছিল এই আবেদনখন এতিয়া কিন্তু খাৰিজ কৰিব লাগে এইদৰে কেন্দ্ৰীয় চৰকাৰে এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে এতিয়া আইন প্ৰস্তুত কৰাটো সংসদ